হয় বন্ধু, অকল শিৱৰাত্ৰি পূজা, শিৱৰাত্ৰি পূজা অকলে শিৱৰাত্ৰি পূজাটো একচুৱেলি আপি চলিৰ হয়, কিন্তু আমাৰ আপা চলি একেবাৰে মেইন কোনটো ঘোটা বাং বা ভাঙলাৰিটো। এতিয়া আমি বনাই আছোঁ, এয়া চাওক, এয়া ইয়াত মানে কি আছে, 5 কেজি 10 কেজি মান গাখীৰ আনি কেনে লোকেল গাখীৰ আছে, মানে পাউডাৰ গাখীৰ সব মিক্স কৰি কেনে দিছোঁ। এয়া চাওক, ভাং দিছোঁ আৰু নাৰিকল দিছোঁ, সকলো বস্তু দিছোঁ ইয়াত, মানে সুন্দৰ খাই ভাল লগাকৈ মিচেনি দিছোঁ, মানে যিমান যি দিব লাগে সকলো বস্তু দিছোঁ। কিন্তু মেইন কথাটো কি জানে আপোনালোকে, ইয়াতে কিন্তু কোনো গম নাপাওঁ 5:30 4:00 5টামান দিছোঁ, কাৰণ 5:30 দিলে ইয়াত মানে আপি চলি বা চিৰি মানুহ খালে মানে মাথা ঘূৰি পৰি থাকিব। সেয়ে চাওক, ইয়াকে বনছোঁ, আপোনালোক মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ। ইয়াত সম্পূৰ্ণৰূপে আপি চলি খুৱাই, চবকে খুৱাই কেনে কেনেকুৱাকৈ নাচি থাকে চব দেখুৱাব আপোনালোকক, মাত্ৰ আপোনালোকক অপেক্ষা কৰক গধূলিলৈকে। এ চাওক, মানে কি ইয়াৰ লাৰি আছেনে আপোনাৰ দেখা পাইছেনে, ইয়াতে চাওক নাৰিকল আছে, ভাঙৰ চব আছে, এভ্ৰিথিং আছে, মাত্ৰ এটা বস্তু দিলেই মাত্ৰ চাদা পাত দিছোঁ। এতিয়া মানে চিৰি মানুহে আপি চলি খাই কিনে ইয়াত মানে নাচি থাকিব, আপোনালোক সম্পূৰ্ণ ভিডিঅ' দেখাম আপি চলি চিৰি মানুহে কেনেকুৱাকৈ নাচে, মাত্ৰ অপেক্ষা কৰক আপোনালোকক দেখাবলৈ চেষ্টা কৰিছে। এতিয়া আপোনাৰ মাত্ৰ বনোৱা হওক, মাত্ৰ 1 ঘণ্টা অপেক্ষা কৰক, মানে গধূলিলৈকে আপোনালোকক ভিডিঅ'টো দি দিম। এতিয়া মানে আহিছোঁ।